পুনৰ ভটিছো খবৰৰ মাজলৈ। যি সময়ত ৰাজ্যৰ বিভিন্ন কোভিড ভেকচিন চেণ্টাৰসমূহত বিভিন্ন ধৰণৰ অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হয়, ঠিক সেই সময়তে দীৰ্ঘদিন ধৰি ঢিং প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ উদ্যোগত চাহিদুৰ আহমেদ আৰু আব্দুল সাত্তাৰৰ নেতৃত্বত এটা কোভিড ভেকচিন প্ৰদান কেন্দ্ৰত নিষ্ঠাৰে সেৱা আগবঢ়োৱাত ৰাইজৰ মৰম বুটলিবলৈ সক্ষম হৈছে। অসম চৰকাৰে কোভিড মহামাৰীৰ পৰা সকাহ পোৱাৰ বাবে ৰাইজক ভেকচিন প্ৰদান সেৱা মুকলি কৰি দিয়াৰ পৰাই কোনো ধৰণৰ উত্তপ্ত পৰিস্থিতি নোহোৱাকৈ ঢিঙৰ বিভিন্ন ঠাইত কোভিড ভেকচিন প্ৰদান কৰি আহিছে এই কেন্দ্ৰটোৱে। সোমবাৰে কান্ধুলিমাৰী এম ই এম বিদ্যালয়ত অধ্যক্ষ নজৰুল ইছলাম, স্থানীয় গাঁওবুঢ়াৰ লগতে সচেতন ৰাইজৰ সহযোগত এক সুন্দৰ পদক্ষেপ আগবঢ়াইছে। অঞ্চলত ভেকচিনৰ প্ৰতি প্ৰথম অৱস্থাত মানুহৰ ইমেজটো অলপ নিগেটিভ চেঞ্চৰ আছিল, কিন্তু এইকেইদিনত মানে মাননীয় অসম চৰকাৰৰ স্বাস্থ্য বিভাগে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি আহ্বান জনাইছে তাৰ প্ৰতি সঁহাৰি জনাই আমাৰ মুছলমান সমাজ আগুৱাই আহিছে, আমাৰ মাইনৰিটি সমাজ আগুৱাই আহিছে, খুব ভিৰ দেখা গৈছে। 23-26 দিনমান আগত এটা চেণ্টাৰ হৈ গৈছে, তেতিয়াও পুৰা ভিৰ, পুৰহী অৰ্থাৎ 3 দিন আগত এটা চেণ্টাৰ হৈ গৈছে, তেতিয়াও প্ৰায় 1000মান মানুহ, প্ৰায় 300মান ভেকচিনেটেড কৰা হৈছিলে। 3 দিন পিছত আজি ৰাতিপুৱাৰ পৰা ভিৰ দেখা গৈছে। দ্বিতীয় পৰ্যায়ত আকৌ তেওঁলোকে 100মান ভেকচিন বঢ়াইছে, তথাপিও মানুহৰ ভিৰ। কিন্তু এটা কথা ভাল লাগিছে, মানুহবিলাকে শান্তি শৃংখলা বজাই ৰাখি ভেকচিন লৈছে। যিসকলে কুপন পোৱা নাই তেওঁলোকে আশা ৰাখিছে অতি সোনকালে যাতে আমাৰ ঢিং এফ আৰ ইউৰ পৰা মাননীয় উদ্ধৱতম কৰ্তৃপক্ষই যাতে আৰু ভেকচিন আগবঢ়ায়, অতি সোন কেইদিনৰ ভিতৰতে যাতে আৰু 2 এটা চেণ্টাৰ দিয়ে।